পুঁই শাক বাৰু আপোনালোকে এনেকৈ বনাই খাইছেনে যদি খোৱা নাই নহয় এবাৰ বনাই খাই চাব সোৱাদমুখত লাগি থাকিব আৰু নোখোৱাজনেও বাৰে বাৰে খুজি খাব নমস্কাৰ বন্ধু বান্ধৱীসকল দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ পুইশাকখিনিৰ ভালদৰে চুচখিনি আঁতৰাই ল'ব আৰু পাতবোৰ ঠাৰিৰ পৰা ছিঙি ল'ব আৰু পাতখিনি হাতেৰে দুভাগ কৰি ছিঙি ল'ব যদি আপোনালোকে পুইশাক এই পদ্ধতিৰে বনাই খোৱা নাই এবাৰ বনাই খাই চাব আলু কাটি ল'ব পিঁয়াজ কাটি ল'ব এটা মিক্সি জাৰত ক'লা আৰু বগা সৰিয়হ আৰু জলকীয়াখিনি অলপ পানী দি পেষ্ট বনাই ল'ব পেন এখন গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'লে তাত পাঁচফোৰণ অলপমান দি দিব আৰু কাটি লোৱা আলুখিনি দি দিব আৰু তাৰপিছত অলপ সময় ভাজি ল'ব এতিয়া সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি ভাজি ল'ব লাগিব এতিয়া কাটি লোৱা পিঁয়াজখিনি দি দিব আৰু পিঁয়াজখিনি দিও ভালদৰে লৰাই ভাজি ল'ব আদা নহৰুৰ পেষ্ট এচামুচ দিব আৰু দি ভালদৰে মিহলাই ল'ব এতিয়া কাটি লোৱা পুইশাকখিনি দি দিব লাগিব আপোনালোকে পুইশাক যদি এনেকৈ বনাই খোৱা নাই এবাৰ বনাই খাই চাবচোন খাবলৈ খুবেই সোৱাদ লগা হয় বনাবলৈও খুবেই সহজ ঢাকনি লগাই পুইশাকখিনি ভালদৰে ভাজি ল'ব ভালদৰে কিছু সময় ভজা হ'লে তাত বনাই লোৱা সৰিয়হ আৰু জলকীয়াৰ পেষ্টখিনি দি পুনৰ অলপ সময় ভাজিব লাগিব এতিয়া জোখমতে অলপমান পানী দি দিব আৰু পানীখিনি দি ভালদৰে মিহলাই ল'ব ঢাকনিখন লগাই দিব আৰু ঢাকনি লগাই পাঁচ মিনিটমান সময় উতলাব লাগিব পাঁচ মিনিট পিছত আলুখিনি যেতিয়া সিজি যাব তেতিয়া গেছৰ জুই নুমুৱাই থ'ব এয়া পুইশাকৰ টেষ্টি টেষ্টি ৰেচিপি ৰেডি এতিয়া এই ৰেচিপিটো আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন এণ্ড ব্লগ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিলোঁ ধন্যবাদ